So welcome to utsavVlogs my YouTube channel. So আজি Merina Beach to second vlog. So আপোনালোকৰ আজি এইটো ভিডিও এনেকুৱা ইন্টাৰেষ্টিং মোৰ ফ্ৰেণ্ড মোৰ বন্ধু কেইটা আজি টেটু আঁকিব বোলে টেটু আঁকি তো আমি এইটো ভিডিওটো শেষ কৰিম তো আপোনালোকক কিবা অলপ হ'লেও দেখাম ইয়াত সিহঁতে টেটু আঁকিব টেটু মই থোৰা অলপ কিবা কিবি দেখাম আৰু আপোনালোকে চাই থাকিব তো ভিডিওটো আৰম্ভ কৰিম লয় বাৰু চাম বাৰু কি লয় ভাগৰো লাগিল বাৰু চাম আমি आर्मी लगी इसमें कमी नहीं है जो 120 টেটু আঁকিব আহিছে টেটুৰ আগৰ কামটো দেখাম সম্পূৰ্ণকৈ আপোনালোকৰ আমি ভিতৰত যাই টেটু আঁকিম আৰু মই নাকো আৰু এখেতে আঁকিব তো টেটু আঁকাখিনি মই দেখাম আৰু আপোনালোকে ফাইনেলি টেটু আঁকিবলৈ ষ্টাৰ্ট কৰিলে আপোনালোকক দেখাম আৰু টেটু কেনেকৈ আঁকে চ' আপুনি চাই থাকিব আপোনালোকে টেটু আঁকিব দেখাম বাৰু কিবা তেল চেল লৈ আছে বাৰু এতিয়া বহুত মাৰা যাব পুৰা পুৰা আপোনালোকে কেতিয়াবা টেটু আঁকি পাইছেনে টেটু আঁকি পালে কেনেকুৱা লাগে আৰু আপোনালোকে গম পোৱাই তো ঠিক কিদৰে কান্দিবই ধৰিছে আৰু কান্দিছে বেচেৰা চলিটো কি কবি বেছি বৰ নাই হ'বই অলপ বাকী আৰু 5 মিনিটমান বাকী এইটোতো আঁকা হ'ব কমপ্লিট আপোনালোকক কমপ্লিট হ'লে আপোনালোকক এখন ফটো দি দিম চাব আপোনালোকে কেনেকুৱা হৈছে ভাল হ'লে ভাল কমেণ্ট কৰিব বেয়া হ'লে বেয়া কমেণ্ট কৰিব মই এতিয়া ৰখিব পৰা নাই বহুত ভোক লাগিছে আৰু কিবা নহয় কিবা এটা খাই লওঁ ব্লক খাই লওঁ বেছি কিবা খানা
বেশি মানে ভোক লাগিছে না কোনো বহুত ভোক আছে পেটটো ঠাণ্ডা আছে কম ধরছে কারণ যে গরম গরম বস্তু মেটছে না দুই প্লেট লৈ নিলোঁ তাৰমান পঢ়াইছোঁ খাব নেকি নাখায় চ' আমি এতিয়া খাই ল'লোঁ এতিয়া আৰু মাছ ভজা খাম চ' বলক খুব পেটটো অলপ ভাল লাগিল বলক আৰু এইটো আশা শুনে বৰ্তমান দিব লাগিব আৰু এইখিনিও দেখাম চ' বলক আগলৈ হৈ গ'ল টিটো আঁকা আমি এতিয়া যাম কিবা অলপ খাই ফুট মাৰিম আমি ৰুমত বলক পাঁচটা টি চাৰ্ট ল'লোঁ বাৰু নেক্সট এটা ব্লগত মই দেখাওঁ আপোনালোক কেনেকুৱা চোলাকেইটা ভাল লাগিলে ভাল লাগিব মন কৰিব চ' ব্লগ লৈ ল'লোঁ আমি এতিয়া আজি ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ ভাল লাগিলে লাইক কৰিব আৰু কমেণ্ট কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব ৰঙা আখৰেদি ছাবস্ক্ৰাইব বটন লিখা আছে ছাবস্ক্ৰাইব কৰি দিব ৰাইট চাইডত এটা কোণাত আহিব ঘণ্টিৰ অপশ্যন ঘণ্টিৰে বজাই দিব মোৰ চেনেলটো মোৰ ভিডিঅ'কেইটা আগত দেখা পাই যাতে চব বলক এইখিনিতে ভিডিঅ'টো সামৰণি মাৰিছোঁ জয় হিন্দ